এতিয়া আপোনালোকে যদি এ চি খোৱা মানুহক যদি মুখ্যমন্ত্ৰী পাতে মন্ত্ৰী পাতে অসমখনখন ৰখাতলে যাব। আমি আগতে কি শিকিছিলোঁ যে আমি ৰাইজৰ সেৱা কৰিম দিছপুৰলৈকে যাম, আমি অসমৰ সেৱা কৰিম দিছপুৰলৈকে যাম। এতিয়া নিজকে অৰ্জুন বুলি কোৱা আৰু শ্ৰীকৃষ্ণক লাভ জিহাদী বুলি কোৱা ব্যক্তিজনে কয় যে জনতা ভৱনৰ এ চি খাবলৈকে যাম। যে এ চি খাবলৈ অহা মানে কি আৰু, মানে লাগজাৰীত দিন কটাব, মানুহৰ কাৰণে চিন্তা নকৰে। এ চিত থকা মানে কি বুজায়, এ চিৰ এ চিত থকা কথাটো, এ চিত সময় কোৱা কথাটো, যিটো সাংকেতিক শব্দ অৰ্থটো কি, যে লাগজাৰিয়াছ লাইফ লিড কৰা। যে ভূপেন বৰা ডাঙৰীয়াক লাগজাৰিয়াছ লাইফ লাগে, ৰাজীৱ ভৱনৰ কষ্ট নালাগে, মানুহ মৰি শেষ হৈ যাওক। আমিতো এই বৰষুণতো আহিছোঁ, বোকাই পানী আহিছোঁ, তেওঁলোকে এ চি ৰুমত বহি জনতা ভৱনত থাকিব। তেনেকুৱা মানুহক যদি ভোট দিয়ে অসমখনটো শেষ হৈ যাব। ছাব্বিছত এইবিলাক মুংগেৰী লালৰ হাচিন স্বপ্ন বহুত দেখি আছোঁ, বহুদিনৰ পৰা কৈ আছে। একেৰাহে 14টা ইলেকশ্যনত ইমান গ'ল দিছোঁ, ইমান গ'ল দিছোঁ, গ'ল পষ্টত কোনো নাই। ইলেকশ্যনৰ সময়ত দেখিব গ'ল পষ্ট খালী, আমি গ'ল দিয়ে আছোঁ। এইকেইদিন ভূপেন বৰা ডাঙৰীয়াই বা অন্য কোনোবা বীৰসকলে, তেওঁলোকৰ যিসকল বীৰ, ৰাজীৱ ভৱনত বহি লম্ফ জম্ফ কৰিব। ইলেকশ্যনৰ যেতিয়া সময় আহিব, ইলেকশ্যনৰ মৈদান পূৰা খালী, আমি গ'ল কৰিয়ে থাকিম আৰু আমিয়ে জিকিম। গৌৰৱ গগৈয়ে কৈছে যে এতিয়া আপোনালোকে যদি এ চি খোৱা মানুহক যদি মুখ্যমন্ত্ৰী পাতে মন্ত্ৰী পাতে অসমখনখন ৰখাতলে যাব। আমি আগতে কি শিকিছিলোঁ যে আমি ৰাইজৰ সেৱা কৰিম দিছপুৰলৈকে যাম, আমি অসমৰ সেৱা কৰিম দিছপুৰলৈকে যাম। এতিয়া নিজকে অৰ্জুন বুলি কোৱা আৰু শ্ৰীকৃষ্ণক লাভ জিহাদী বুলি কোৱা ব্যক্তিজনে কয় যে জনতা ভৱনৰ এ চি খাবলৈকে যাম। যে এ চি খাবলৈ অহা মানে কি আৰু, মানে লাগজাৰীত দিন কটাব, মানুহৰ কাৰণে চিন্তা নকৰে। এ চিত থকা মানে কি বুজায়, এ চিৰ এ চিত থকা কথাটো, এ চিত সময় কোৱা কথাটো, যিটো সাংকেতিক শব্দ অৰ্থটো কি, যে লাগজাৰিয়াছ লাইফ লিড কৰা। যে ভূপেন বৰা ডাঙৰীয়াক লাগজাৰিয়াছ লাইফ লাগে, ৰাজীৱ ভৱনৰ কষ্ট নালাগে, মানুহ মৰি শেষ হৈ যাওক। আমিতো এই বৰষুণতো আহিছোঁ, বোকাই পানী আহিছোঁ, তেওঁলোকে এ চি ৰুমত বহি জনতা ভৱনত থাকিব। তেনেকুৱা মানুহক যদি ভোট দিয়ে অসমখনটো শেষ হৈ যাব। ছাব্বিছত এইবিলাক মুংগেৰী লালৰ হাচিন স্বপ্ন বহুত দেখি আছোঁ, বহুদিনৰ পৰা কৈ আছে। একেৰাহে 14টা ইলেকশ্যনত ইমান গ'ল দিছোঁ, ইমান গ'ল দিছোঁ, গ'ল পষ্টত কোনো নাই। ইলেকশ্যনৰ সময়ত দেখিব গ'ল পষ্ট খালী, আমি গ'ল দিয়ে আছোঁ। এইকেইদিন ভূপেন বৰা ডাঙৰীয়াই বা অন্য কোনোবা বীৰসকলে, তেওঁলোকৰ যিসকল বীৰ, ৰাজীৱ ভৱনত বহি লম্ফ জম্ফ কৰিব। ইলেকশ্যনৰ যেতিয়া সময় আহিব, ইলেকশ্যনৰ মৈদান পূৰা খালী, আমি গ'ল কৰিয়ে থাকিম আৰু আমিয়ে জিকিম। গৌৰৱ গগৈয়ে কৈছে যে আপুনি